নমস্কাৰ সকলোকে পুনৰবাৰ আপোন নিউজৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ আপোনালোকৰ বাৰু ৰেচন কাৰ্ড আছেনে নাই কমেণ্ট এটা কৰি জনাবচোন যদি আপোনালোকৰ ৰেচন কাৰ্ড আছে তেন্তে আপোনালোকৰ কাৰণে এটা বেয়া খবৰ ওলাইছে আপোনালোকে হয়তো আকৌ কিছুদিনৰ কাৰণে ৰেচন লাভ নকৰিব পাৰে বৰ্তমান সময়ত আমাৰ অসমত প্ৰত্যেক মাহৰ এক তাৰিখৰ পৰা দহ তাৰিখ পৰ্যন্ত ৰেচন বিলোৱা হয় অৰ্থাৎ চাউল বিনামূলীয়াকৈ দিয়া হয় অসম চৰকাৰৰ ফালৰ পৰা তো সেই এক তাৰিখৰ পৰা দহ তাৰিখলৈ যি নেকি চাউল বিতৰণ কৰা হয় সেই চাউল হয়তো আপোনালোকে এতিয়া কিছুদিনৰ কাৰণে নাপাব পাৰে ত' কিয় নাপাব কি কি কাৰণে আপোনালোকে নাপাব পাৰে ত' মই আজি আপোনালোকক তাৰ ওপৰতে জনাম ত' মই শ্ৰী প্ৰাণীত গগৈ আপোনালোকে চাই আছে আপোন আহক আৰু সকলো আজিৰ ভিডিঅ' আজিৰ ভিডিঅ'টো আৰম্ভ কৰাৰ আগতেই আপোনালোকক সৰু এটা ৰিকুৱেষ্ট যদি ভিডিঅ'টো চাই ভাল লাগে লাইক এটা কৰিব চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব এনেকুৱা ধৰণৰ খবৰবিলাক যাতে আপোনালোকে নিতৌ এইটো চেনেলত চাই থাকিবলৈ পায় আপোনালোকৰ যদি ৰেচন কাৰ্ড আছে তেন্তে কিন্তু খবৰটো শেষলৈকে চাওক আপোনালোকক ৰিকুৱেষ্ট কৰিছোঁ শেষলৈকে চাবলৈ নাপাহৰিব বৰ্তমান সময়ত অসম চৰকাৰে ৰেচন দোকানীবিলাকৰ ওপৰত ন ন নিয়ম বনাইছে যাৰ ফলত নেকি যিসকলৰ নেকি ৰেচন কাৰ্ড আছে তেওঁলোকৰ সুবিধা হৈছে মানে আমাৰ আল্টিমেটলি ক'বলৈ গ'লে সুবিধা হৈছে চৰকাৰে প্ৰত্যেক মাহৰ এক তাৰিখৰ পৰা দহ তাৰিখলৈ ৰেচন দিয়াটো বাধ্যতামূলক কৰিছে ফলত কাৰ সুবিধা হৈছে আমাৰ সুবিধা হৈছে চৰকাৰে কি কৰিছে যদিহে ৰেচন দোকানীয়ে ৰেচন সময়মতে নিদিয়ে তাৰ কাৰণে কমপ্লেইন নাম্বাৰো উলিয়াইছে ফলত কাৰ সুবিধা হৈছে আমাৰ সুবিধা হৈ গৈছে চাৰিওফালে যদি আমি চাবলৈ যাওঁ তেন্তে আমাৰেই সৰ পৰা ট'টেলি লাভ হৈছে বুলি ক'ব পাৰি কিন্তু সেই সময়তে আকৌ এনেকুৱা কিছুমান মানুহ আছে যিখিনি মানুহে নেকি আমাক সেই সুবিধাখিনি কৰি দি আছে এতিয়া প্ৰত্যেক মাহৰ চাউলটো যদি নাপাওঁ তেন্তে আমাৰ কিমান অসুবিধা হ'ব আপোনালোকেতো নিশ্চয় জানে বৰ্তমান সময়ত এনেকুৱা কিছুমান পৰিয়াল আছে যিখিনি পৰিয়ালে নেকি কেৱল ৰেচনৰ সেই চাউলকেইটা পাই তেওঁলোকে ঘৰটো চলাই আছে গতিকে তেওঁলোকক যদি চাউল বন্ধ কৰি দিয়া যায় তেন্তে কিমান অসুবিধা হ'ব তেওঁলোকৰ গতিকে তেওঁলোকক সেই সুবিধাখন কৰি দিছে কোনে চৰকাৰে দিছে হয় কিন্তু চৰকাৰক তেওঁলোকে আনি কোনে সুবিধা কৰি দিছে চৰকাৰক চৰকাৰৰ পৰা চাউলটো আনি তেওঁলোকক সুবিধা কৰি দিছে সমবায় সমিতিবিলাকে সমবায় সমিতিৰ পৰা সেই জনসাধাৰণৰ ওচৰত চাউলটো পোৱাত সহায় কৰি দিছে কণ্ট্ৰলৰ দোকানীজনে যদি কণ্ট্ৰলৰ দোকানীজনে কেতিয়াবা পাল্টা মাৰে যে মই ৰেচন নানো তাতে কি কৰ কিমান কমপ্লেইন মাৰ মাৰি থাক তেতিয়া কি হ'ব আপোনালোকে ভাই সময়মতে ৰেচন নাপাব হয়নে নহয় আপোনালোকে কমেণ্ট এটা কৰি জনাওকচোন ত' বন্ধু বান্ধৱীসকল ৰেচন দোকানীখিনি বা কণ্ট্ৰলৰ দোকানীখিনিয়ে আমাৰ কাৰণে যথেষ্ট পৰিমাণৰ কৰি আছে বৰ্তমান সময়ত তো সৰ্বমুঠ আমাৰ ভাৰতবৰ্ষত বৰ্তমান সময়ত তেনেকুৱা ধৰণৰ ৰেচন দোকানী প্ৰায় পাঁচ দশমিক পাঁচ লাখ আছে দুহেজাৰ এঘাৰ চনৰ এটা ছাৰ্ভে অনুসৰি পাঁচ দশমিক পাঁচ লাখ তেনেকুৱা ৰেচন দোকানী আছে বৰ্তমান সময়ত আমাৰ ভাৰতবৰ্ষত আৰু তাৰ লগে লগে আমাৰ অসমত কেৱল আমাৰ অসমত প্ৰায় আঠত্ৰিছ হাজাৰতকৈও অধিক ৰেচন দোকানী আছে যিখিনি ৰেচন দোকানীয়ে নেকি আমাক চাউল বিতৰণ কৰি আছে বা চৰকাৰী বিভিন্ন ধৰণৰ যিবিলাক নেকি সুবিধা আহে সময়ে সময়ে সেইবিলাক আমাক তেওঁলোকে দি আছে এতিয়া কণ্ট্ৰলৰ দোকানীজনে যেতিয়া নেকি এটা এজেঞ্চি লয় তেতিয়া কি হৈ যায় তেখেতে সেই কণ্ট্ৰল দোকানখনৰ বাদ দি বেলেগ কিবা এটা ভাবিব নোৱাৰে কাৰণ চাওক তেওঁলোকে এক তাৰিখৰ পৰা দহ তাৰিখলৈকে সম্পূৰ্ণ কণ্ট্ৰলৰ দোকানখনতে বিজি হৈ থাকিব লাগিব যদিহে বোলে আপোনাৰ সেই এক তাৰিখৰ পৰা দহ তাৰিখলৈকে চাউল নিদিয়ে কোনোবাই যদি কমপ্লেইন কৰি দিয়ে তেন্তে তেখেতৰ ওপৰত একশ্যন ল'ব নহয়নে বাৰু গতিকে এক তাৰিখৰ পৰা দহ তাৰিখলৈকে তেখেতৰ সেই সময়টো গুচি গ'ল তাৰ লগে লগে আজিকালি ন ন ছিষ্টেম উলিয়াই দিয়ে ফিংগাৰ প্ৰিণ্ট দিব লাগে কিবা কৰিব লাগে তাৰ বাবদ প্ৰত্যেক মাহে এটা দুটা দিন গুচি যায় এতিয়া বাকী থকা দিনকেইটা তেওঁলোকে বেলেগত একো কৰিবৰ কাৰণে ভাবিব নোৱাৰে তেওঁলোকে সেই বাকী থকা দিনকেইটা ঘৰতে থাকিব লাগে নতুবা তেওঁলোকে ঘৰৰ ওচৰতে এখন গেলামাল দোকান বহি সেইখনতে মেক্সিমাম কণ্ট্ৰলৰ দোকান দিয়ে বহি থাকে বৰ্তমান সময়ত মেক্সিমাম কণ্ট্ৰলৰ দোকানীয়ে সেইটোৱেই কৰিছে এক তাৰিখৰ পৰা দহ তাৰিখলৈকে তেওঁলোকে চাউল বিতৰণ কৰে আৰু তাৰপাছত দহ তাৰিখৰ পৰা বাকী সময়ছোৱাত তেওঁলোকে ওচৰতে সৰু সুৰাকৈ এখন কণ্ট্ৰলৰ দোকান মানে গেলামালৰ দোকান খুলি তাতে বহি থাকে বৰ্তমান সময়ত মেক্সিমাম কণ্ট্ৰলৰ দোকানী সেই একেটাই অৱস্থা এতিয়া আপোনালোকে হয়তো ক'ব যে তেওঁলোকে আমাক চাউলটো দিছে হয় তেওঁলোককতো চৰকাৰে দৰমহা প্ৰদান কৰিছে চৰকাৰে তেওঁলোকক দৰমহা দিছে কাৰণে তেওঁলোকে আমাক চাউলটো আনি দিছে এইটো হয় এইটো চিম্পুল কথা কিন্তু তেওঁলোকক দৰমহা দিয়ে কিমান সেইটো এটা ডাঙৰ কথা এটা খবৰ লোৱা অনুসৰি প্ৰত্যেক ষ্টেটতে তেওঁলোকৰ যি কমিশ্যন আৰু যি নেকি দৰমহা সেয়া বেলেগ বেলেগ বৰ্তমান সময়ত তেওঁলোকক এটা মিনিমাম এমাউণ্ট দিয়া হয় সেইটো হৈছে আঠ হাজাৰ টকা প্ৰত্যেক মাহে তেওঁলোকক আঠ হাজাৰ টকা দিয়া হয় আৰু প্ৰত্যেক ষ্টেটভেদে তেওঁলোকক কমিশ্যন বেলেগে বেলেগে দিয়া হয় কিছুমান ষ্টেটত প্ৰত্যেক কেজি পৰ্যন্ত সত্তৰ পইচা আশী পইচা তেওঁলোকক কমিশ্যন দিয়ে মানে এক কেজি চাউল এজন কনজিউমাৰক দিলে তেওঁলোকক সত্তৰ পইচা আশী পইচা চৰকাৰে পে' কৰে আৰু তেওঁলোকক ফিক্স পে' এটা আঠ হাজাৰ নে ন হাজাৰ টকা এটা পে' কৰে এতিয়া বৰ্তমান সময়ত আঠ হাজাৰ টকাটো জানো আঠ হাজাৰ টকাটো এজানো মানুহজন চলিব পাৰে সেইটো এটা ডাঙৰ প্ৰশ্ন হয়নে নহয় বাৰু কিন্তু বন্ধু বান্ধৱীসকল আঠ হাজাৰ টকাটোৰেও চলিব পাৰিলেহেঁতেন যদিহে চৰকাৰে তেওঁলোকক সেই পইচাসমূহ সময়মতে পৰিশোধ কৰিলেহেঁতেন যদি সময়মতে পৰিশোধ কৰিলেহেঁতেন তেন্তে কণ্ট্ৰলৰ দোকানীজনে সময়মতে সেই পইচাটো পালেহেঁতেন সময়মতে কমিশ্যনটো পালেহেঁতেন যাৰ ফলত তেওঁলোকে ভালদৰে চলি গ'লহেঁতেন কিন্তু কণ্ট্ৰলৰ দোকানীবিলাকক বিগত চল্লিছ মাহে বোলে তেওঁলোকৰ বাকেয়া পাব লগা ধন পৰিশোধ কৰা নাই আৰু প্ৰায় ছয় মাহ হৈ গ'ল তেওঁলোকৰ যি কমিশ্যন সেয়া এতিয়াও পাবলৈ বাকী আছে ছমাহ দিনে অসম চৰকাৰে তেওঁলোকৰ কমিশ্যন পৰিশোধ কৰা নাই বুলি এটা খবৰ ওলাইছে আৰু যাৰ কাৰণে নেকি এতিয়া খবৰ ওলোৱা অনুসৰি সুলভ মূল্যৰ দোকানীবিলাকে পোন্ধৰ ষোল্ল আৰু সোতৰ জুলাই তাৰিখে গুৱাহাটীত তেওঁলোকে সদৌ অসম সুলভ মূল্যৰ ব্যৱসায়ী সন্থাৰ তৰফৰ পৰা তেওঁলোকে কি কৰিব ৰাজ্যত এতিয়া তেওঁলোকে প্ৰতিবাদ সাব্যস্ত কৰিব বুলি কৈছে তো সেইদিনাখন হয়তো অসম বন্ধু থাকিব পাৰে ষোল্ল সোতৰ ওঠৰ তাৰিখে তিনিদিন তেওঁলোকে প্ৰতিবাদ সাব্যস্ত কৰিব তেওঁলোকে যি নেকি বাকেয়া পাব লগা আছে সেয়া যাতে চৰকাৰে সময়মতে দিয়ে আৰু তেওঁলোকৰ কমিশ্যন সেয়া যাতে চৰকাৰে সময়মতে দি দিয়ে এতিয়া চাওক আপোনালোকে চৰকাৰী আঁচনিৰ নামত অৰুণোদয় আঁচনিৰ পইচা সময়মতে পৰিশোধ কৰে বাকী অন্যান্য যিবিলাক আঁচনি আছে সেই আঁচনিৰ পইচাবিলাকো সময়মতে দি থাকে কিন্তু যিবিলাকে নেকি কষ্ট কৰি আছে ছাপ'জ যিসকল নেকি আশা কৰ্মী আছে যিবিলাক নেকি অংগনবাদী কৰ্মী আছে যিসকল নেকি আপোনাৰ ৰেচন দোকানী আছে তেওঁলোকক তেওঁলোকৰ যি নেকি প্ৰাপ্য সেয়া মোৰ মতে তেওঁলোকক আগতীয়াকৈ দিব লাগে তাৰ পাছত এই আঁচনিবিলাকৰ কথা ভাবিব লাগে এতিয়া তেওঁলোকে হয়তো চৰকাৰে যদি তেওঁলোকৰ যি নেকি প্ৰতিবাদ সেয়া যদি মানি নলয় বা তেওঁলোকৰ যি নেকি প্ৰয়োজনীয়তা সেয়া যদি পূৰণ নকৰে তেন্তে তেওঁলোকে এতিয়া চাউল বিতৰণ বন্ধ ৰাখিব বুলি জনাইছে গতিকে ইয়াৰ আগতো এবাৰ হৈছিলে প্ৰায় এমাহে কিমান দিন বন্ধ ৰাখিছিলে তেওঁলোকে চাউল বিতৰণ তাৰপাছত চৰকাৰে তেওঁলোকক বুজাবুজিৰ মাজলৈ আনিলে আৰু তেওঁলোকক মানে প্ৰতিশ্ৰুতি দিছিলে যে তেওঁলোকৰ যিখিনি অভাৱ অভিযোগ আছে সেইখিনি পূৰণ কৰিব বুলি কিন্তু অসম চৰকাৰে এতিয়া পৰ্যন্ত তেওঁলোকৰ যিবিলাক অভাৱ অভিযোগ আছিলে সেইবিলাক পূৰণ কৰা নাই যাৰ কাৰণে এতিয়া তেওঁলোকে পুনৰবাৰ প্ৰতিবাদত বহিব বুলি জনাইছে বৰ্তমান সময়ত কণ্ট্ৰলৰ দোকানীবিলাকে আমাৰ অসমত সৰ্বমুঠ ছষষ্ঠি লাখ ছাব্বিছ হাজাৰ চাৰিশ একৈছটা পৰিয়ালক ৰেচন দি সহায় কৰি সহায়ৰ হাত আগবঢ়াই আছে আৰু সৰ্বমুঠ কিমানগৰাকী মহিলা মানুহে বৰ্তমান সময়ত ৰেচন পায় সৰ্বমুঠ বৰ্তমান সময়ত আমাৰ অসমত মানে অসমত সৰ্বমুঠ মানুহে প্ৰায় দুই কোটি একত্ৰিছ লাখ ঊনপঞ্চাছ হাজাৰ তিনিশ একচল্লিছগৰাকী মানুহে বৰ্তমান সময়ত ৰেচন লাভ কৰে গতিকে ইমানখিনি মানুহক এই আঠাত্ৰিছ হাজাৰ এজেণ্টে চলাই আছে গতিকে সেই আঠত্ৰিছ হাজাৰ এজেণ্টৰ পইচাটো মোৰ মতে সময়মতে পৰিশোধ কৰিব লাগে এতিয়া সেই পইচাটো যদি সময়মতে পৰিশোধ নকৰে নকৰে তেনেহ'লে তেওঁলোকৰ ফেমিলি চলিব ক'ৰ পৰা তেওঁলোকৰ ফেমিলিটোতো চলিব লাগিব ল'ৰা ছোৱালীক পঢ়ুৱাব লাগিব ঘৰখন চলিব লাগিব তেওঁলোকে চলিব ক'ৰ পৰা আৰু দুই নম্বৰী যদি কৰিবলৈ যায় তেওঁলোকৰ ওপৰত কমপ্লেইন মাৰিব নহয় জানো আমিতো বিভিন্ন জেগাত দেখিয়ে থাকোঁ চ' চৰকাৰলৈ আমাৰ তৰফৰ পৰাও এটা ৰিকুৱেষ্ট তেওঁলোকক যাতে চৰকাৰে যাতে তেওঁলোকৰ যি প্ৰাপ্য ধন সেয়া সময়মতে পৰিশোধ কৰে এটলিষ্ট আঠ হাজাৰ টকা দৰকাৰ হ'লে যিটো দিছে দৰকাৰ হ'লে কমিশ্যন নালাগে এটলিষ্ট দৰমহাটো যদি সময়মতে দি দিয়ে ন প্ৰত্যেক মাহৰ বোলে এক তাৰিখে দৰমহাটো পাব তেতিয়া তেওঁলোকে এটলিষ্ট সেই আঠ হাজাৰ টকাটোতে চলি যাব পাৰিব এনেই আপোনালোকে চাবচোন যদি আপোনালোকৰ প্ৰত্যেক মাহৰ এটা ইনকম মানে ফিক্সড ইনকম যদি পাঁচ হাজাৰ টকা হয় তেন্তে আপোনালোকে সেই পাঁচ হাজাৰ টকাটোতে সুন্দৰকৈ কোনো ধৰণৰ অভাৱ নোহোৱাকৈ চলি যাব পাৰে ঠিক তেনেকৈ যদি পঞ্চাছ হাজাৰো হয় তেতিয়া সেই আপোনালোকক পঞ্চাছ হাজাৰ টকাৰেই প্ৰয়োজন হয় মানে মানুহৰ এইটো এটা নেচাৰ যিমান টকা উপাৰ্জন সিমান টকাই সিমান টকাৰে মানুহে চলিব পাৰে যদি দুহেজাৰ টকা ইনকাম কৰে দুহেজাৰ টকাটোতে মাহটো চলি যাব কিন্তু বিছ হাজাৰ টকা যদি ইনকম কৰে তেতিয়া কিন্তু দুহেজাৰ টকাত চলিব নোৱাৰে বিছ হাজাৰ টকাৰেই প্ৰয়োজন হ'ব মানুহৰ এইটো এটা নেচাৰ গতিকে তেওঁলোকক যদি আঠ হাজাৰ টকাটো সময়মতে দি দিয়ে ন তো তেওঁলোকে সময়মতে ধুনীয়াকৈ চলি যাব পাৰিব ল'ৰা ছোৱালীৰ টিউশ্যনৰ ফিজ দিব পাৰিব ল'ৰা ছোৱালীৰ গাড়ীৰ খৰচা দিব পাৰিব বাকী দোকানৰ খৰচা দিব পাৰিব আমাৰ নিচিনা এটা মিডল ক্লাছ ফেমিলিৰ খাই বৈ জীয়াই থাকিবৰ কাৰণে কিমান টকা খৰচা হয় খুব বেছিতকৈ বেছি আপোনাৰ ছয় সাত হাজাৰ টকা বাকী দোকানত খুব গেলামালৰ দোকানত মাহটোত বেছিতকৈ বেছি হ'লে চাৰি হাজাৰ টকা বাকী চাৰি হাজাৰ টকা বাচি গ'ল নহয় জানো এহেজাৰ টকা তেওঁলোকে ৰিচাৰ্জ পাতি ভৰালে এহেজাৰ টকা তেওঁলোকে স্কুলত ধৰি লওক আপোনাৰ খৰচা পাতি দিলে আৰামছে ধুনীয়াকৈ চলি যাব পাৰে ধৰি লওক সেই হিচাপত চলিব নোৱাৰে কিন্তু সামান্য পৰিমাণে চলি যাব পাৰে গতিকে চৰকাৰলৈ এইটো এটা অনুৰোধ যাতে তেওঁলোকক সময়মতে দৰমহাতি প্ৰদান কৰে গতিকে আপোনালোকেও পৰাপক্ষত এই ভিডিঅ'টো শ্বেয়াৰ কৰক অকণমান চৰকাৰক ৰিকুৱেষ্ট কৰক তেওঁলোকৰ দৰমহা পাতিবিলাক যাতে সোনকালে দি দিয়ে অকল আমাৰ নিজৰ কথা ভাবি থাকিলেই নহ'ব না বেলেগৰ কথাও ভাবিব লাগিব অকল অৰুণোদয় আঁচনিৰ পইচাৰ কথা ভাবি থাকিলেই নহ'ব তো সেইসকলৰ কথাও ভাবিব লাগিব যিসকলে নেকি আমাক পোহপালন দি আছে বুলি ক'ব পাৰি নহয় জানো সময়মতে যদি চাউলটো নিদিলেহেঁতেন আমাৰ কিমান অসুবিধা হ'লহেঁতেন ত বন্ধু বান্ধৱী গল্প চাৰ্জিৰ ভিতৰত জনাবলগীয়া সামান্য এটা খবৰ ইমানেই আছিলে খবৰটো জানি কেনেকুৱা লাগিলে কমেণ্ট এটা কৰি জনাব যদি ভাল লাগিলে লাইক এটা কৰিব চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইবটো কৰি ল'ব পুনৰ এটা ভিতৰত লগ পাৰ খাই দিলোঁ তেতিয়া আমাক নিশ্চয় ধন্যবাদ জয় অসম